কোভিড পরিস্থিতির বাবে পিছুৱালে মেট্রিক পরীক্ষা 11 মেত নহয় মেট্রিক পরীক্ষা পরবর্তী দিন ঘোষণা করিব সেবাই আর এই কথা জানালে সেবার অধ্যক্ষ রমেশ চন্দ্র জৈনে নমস্কার এই মুহূর্তত আইবর সে বিগ ব্রেকিং নিউজ পিছুৱাই তে হৈছে মেট্রিক পরীক্ষা আর উচ্চতর মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনাল পরীক্ষা 11 মেত নহয় ঘোষণা কৰিছে ডক্টৰ হিমন্ত বিশৰ্মা এই মুহূর্তত নিজ টুইটার একাউণ্টৰ জৰিয়তে বকা কৰিছে হপিয়া যে এইটো ভিডিওৰ জৰিয়তে জানিব পাৰিব ইয়াত কৈছে পিছুৱাই দিয়া হৈছে মেট্রিক পরীক্ষা কোভিড পরিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছে হাই স্কুল শিক্ষান্ত পরীক্ষা লগতে উচ্চতর মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনাল পরীক্ষা প্ৰথমতে মেট্রিকৰখিনি দেখুৱাই আছো তাৰপিছত উচ্চতর মাধ্যমিকৰ দ্বিতীয়বাৰৰ অৰ্থটো দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত কৈছে 11 মেৰ পৰা অনুষ্ঠিত নহয় মেট্রিক পৰীক্ষা এই কথা জনালে সেবাৰ অধ্যক্ষ রমেশ চন্দ্র জৈনে 11 মেটো যেটো ফাইনাল পরীক্ষা অনুষ্ঠিত করা আছিল এই পরীক্ষাটো ইতিমধ্যে বাতিল কৰিছে উল্লেখযোগ্য যে 11 মেৰ পৰা 3 জুনলৈকে অনুষ্ঠিত হোৱাৰ কথা আছিল হাই স্কুল আৰু হাই মাদ্রাসাৰ চূড়ান্ত বৰ্ষ পৰীক্ষা লগতে কোভিড 19 সম্ভাব্য সংক্রমণৰ প্ৰতিৰূপ কল্পে এবাৰ পৰীক্ষাৰ্থীৰ সিট প্লেনৰ ক্ষেত্ৰত এচ পদ্ধতিৰ জৰিয়তে পৰীক্ষাৰ্থীসকলৰ পৰীক্ষা দিয়ত আহ্বান বহন কৰিব লাগে বুলি জারি করেছিল এক নির্দেশনা কিন্তু অবহত রাজ্য জুড়ি বর্ধিত কোভিড পরিস্থিতির বাবে হাই স্কুল আর হাই মাদ্রাসার চূড়ান্ত বর্ষর ফাইনাল পরীক্ষা বাতিল করা হয়েছে এই মুহূর্তত এই মুহূর্তে ডক্টর হিমন্ত বিশর্মার লগতে আসাম হাই সেকেন্ডারি অর্থাৎ সেবা বোর্ডের কর্তৃপক্ষই জানাইছে সত্যকাল তোমালকে এই পেজ কেটা অতি মনোযোগে চাই যায় এই বোর্ডে জানাইছে যে এইটো নোটিস জরিয়াতে কৈছে যে বোর্ড অফ সেকেন্ডারি এডুকেশন আসাম সেবা বোর্ডের পৰা এই নোটিসটো প্রকাশ পাইছে নোটিসত কোৱা হৈছে যে ছাত্রছাত্রীসকল কোভিড পরিস্থিতির বাবে যিটো পরীক্ষা 11 মেৰ পৰা হোৱা কথা আছিল HSLC আৰু আসাম হাই মাদ্রাসা এডুকেশন পৰীক্ষা এই পৰীক্ষা ইতিমধ্যে পোষ্টপন কৰি দিয়া হৈছে পৰৱৰ্তী নোটিছ নহালৈকে অৰ্থাৎ গহনা নহালৈকে ছাত্ৰ-ছাত্ৰীসকলৰ পৰীক্ষা পোষ্টপন থাকিব এই মাহতে পোষ্টপন থাকিব বুলি জনাইছে ছাত্ৰ-ছাত্ৰীসকলৰ ৰুটিনটো কেতিয়া পাব এতিয়ালৈকে উল্লেখ কৰা নাই যদিও দুই এদিনৰ ভিতৰতে নতুন ৰুটিন গহনা কৰিব বুলি জানিব পৰা গৈছে এই নোটিছৰ জৰিয়তে এতিয়া ছাত্ৰ-ছাত্ৰীসকল তোমালোকক হাই ছেকেণ্ড ছেকেণ্ডৰ নোটিছটো দেখুৱাবলৈ চেষ্টা কৰিম ছাত্ৰ-ছাত্ৰীসকল এতিয়া আহিছো মেট্ৰিকৰ পিছত উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনাল পরীক্ষার নোটিস লই ইয়াত কৈছে কোভিড পরিস্থিতির বাবে অনির্দিষ্ট কালে স্থগিত উচ্চতর মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফাইনাল পরীক্ষা যত কোভিড 19 সংক্রমণ বৃদ্ধি পোৱাৰ লতি লক্ষ্য রাখি ওহা 11 মে পৰা অনুষ্ঠিত হবলগীয়া উচ্চতর মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পরীক্ষা স্থগিত কৰা হৈছে এই মুহূৰ্তত মন্ত্রী হিমন্ত বিশ্ব শর্মাই টুইটার যোগে জানিবলৈ দিছে এই কথা কৈছে যে 2021 বৰ্ষৰ মেট্রিক আৰু উচ্চতর মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনাল পরীক্ষা 11 মেত অনুষ্ঠিত নহয় বুলি এটা টুইটার যোগে জনাইছে সমগ্র রাজ্যজুড়ি কোভিডের ভয়াবহ রূপ ধারণ করার বাবে এই সিদ্ধান্ত লৈছে বলে জানিবলৈ দিছে রাজ্যখনত দরিদ্র সীমারেখার তলত বহু শিক্ষার্থী আছে যিসকলৰ বাবে অনলাইন পরীক্ষা দিয়াটো সম্ভব নোহোৱাৰ বাবে অনলাইন পরীক্ষার চিন্তা করা হোৱা নাই বলে সেইবাবে ছাত্রছাত্রীসকলৰ পরীক্ষাসমূহ পিছুৱাই 11 মেৰ তাৰিখটো বাতিল কৰিছে একেবাৰে কোভিড সংক্রমণ ৰোধ হোৱাৰ পাছতে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বুলি জনাইছে ডক্টৰ হিমন্ত বিশৰ্মাই টুইটাৰ যোগে ছাত্ৰ-ছাত্ৰীৰ জীৱনৰ সুৰক্ষা তথা নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত লৈছে ডক্টৰ হিমন্ত বিশৰ্মাই আৰু বৰে কৈছে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পৰীক্ষা স্থগিত ৰখা হৈছে আৰু পৰৱৰ্তী জাননী নিদিয়া পৰ্যন্ত এই পৰীক্ষা পিছুৱাই দিয়া হৈছে বুলি সংসদৰ এক জাননীত কোৱা হৈছে হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা এটা নোটিচ প্ৰকাশ পাইছে নোটিচটোত কোৱা হৈছে আসাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ যিটো পৰীক্ষা আছিল কোভিড ছিটুৱেশ্যন অৰ্থাৎ কোভিডৰ পৰিস্থিতি ভয়াৱহ পৰিস্থিতিৰ বাবে ছাত্ৰ-ছাত্ৰীসকলৰ পৰীক্ষাসমূহ পোষ্টপন কৰি দিয়া হৈছে পৰৱৰ্তী নোটিচ নহালৈকে ছাত্ৰ-ছাত্ৰীসকলৰ পৰীক্ষাসমূহ স্থগিত অৰ্থাৎ পোষ্টপন থাকিব পৰৱৰ্তী নোটিচটো আহিলে ছাত্ৰ-ছাত্ৰীসকলৰ ৰুটিনটো কেতিয়া পাব হবিহে পৰৱৰ্তী ভিডিঅ'ৰ সৈতে জনাই দিম গতিকে তোমালোকে ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰিবা যাতে সকলো ছাত্ৰ-ছাত্ৰীয়ে গম পায় এই খবৰটো আজি দিনটোতে গণনা কৰিছে বাতিল সম্পৰ্কে।